নেট ডালো অহা নাই মানে দে কি যে হইছে প্রজেক্ট করিব লাগে ইমান গাল আছে কাই দিব লাগে সাউসুন বেলেগ জায়গা পাও যদি নেট কি যে করিম মই হেল্ল' অঁ ক এই নেটেই নাই কাইলৈ প্ৰজেক্ট জমা দিব লাগে কি যে হৈছে নহয় তই কৰিলি কাম সেইটোৱেতো ঠিক আছে দে টিভিকে চাম দে আৰু এতিয়া ঠিক আছে দে বাই কি হল মোবাইলৰ কাষত থকা ছোৱালীজনী আজি যে টিভি কাষত কি কবা নেট নাই জানানে কি যে কৰিছে মোৰ প্ৰজেক্ট বনাব আছে তোমাৰ তাত আছে নেকি চোৱাচোন এ নাই অ মোৰ নেট নাই নেট নহলে একো নহয় জানা মোৰ প্ৰজেক্ট কাইলৈ জমা দিব লাগে কালি পাৰিব ছাৰে এইটো বুজিছো কিন্তু নেট নাথাকোতো আমিতো বহুত কাম কৰিছিলো তোমালোকে পুৰণা জামানা মানুহ আমি 21st century লৰা আছিলি কেনেকৈ হ'ব নেট নাথাকিলে এইটো হয় বাৰু একোৱে নহ'ব আমি তো মতে মই যেনিবা হেৰি খানা অৰ্ডাৰ দিম কি কৰিম তুমিতো খানা বনাবলৈতো নিজে শিকিব লাগিব ছোৱালী মানুহ হৈ পিনে জানো মই মেগি বনাব নাজানো নেকি চাহ বনাব জানো মেগি বনাব জানো মেগি বনাবতো সবেই জানে টিভিত দেখাই থাকে দুই মিনিটত খাটা খাটাকে হৈ গ'ল হাঁহি নাথাকিবা এইটো কথা নহয় নেট নাই কি কৰিম এতিয়া মই সেইটো শিকি ল'ম মই ছোৱালীয়ে শিকি ল'ম ন সেইটো যদি যদি কোনোবা মানুহৰ যদি বহুত ইম্পৰ্টেণ্ট পইচা ফৰ এক্সাম্পল তোমাক যদি বহুত ইম্পৰ্টেণ্ট পইচা লাগে মই কেনেকৈ দিম পইচা যদি মই ট্ৰেফিক জামত ফচি আছো তেতিয়াতো অনলাইনতে হ'ব সেইটো নোহোৱা নহয় বাৰু কথাটো যেনিবা মই এতিয়া দিল্লী যাব লাগে ইমাৰ্জেঞ্চি হয় তেতিয়া মই কি কৰিম ফ্লাইটটোতো বুক কৰিবই লাগিব অশান্তি কৰি দিছে নেট অহা নাই চোৱা কেতিয়া যে আহিব নেট মোক প্ৰজেক্ট কৰিব লাগে গোটেই কাম আছে আৰু কি জানা মামা যদি দিনটো যদি নেট নাথাকে জমেট' অ'লা উবেৰ তেওঁলোকে কেনেকৈ চলাব তেওঁলোকৰ দিনটোতো হাজিৰা পাব লাগিব তেওঁলোকৰ ঘৰত বাচ্চা থাকিব তেওঁলোকে কি খাব তেওঁলোকৰতো কিবা খাবলৈ মন যাব সেইটোতো ঠিক কথা কৈছা দেই হয় চব কাম বিজনেছ হওক পঢ়া ক্ষেত্ৰত হওক চবটো নেটতে চলি আছে তুমি জানা নেকি নেটটো কি কাৰণে কাটিলে তাকে নেটটো কিয় কাটিলে মই ভাবি পোৱা নাই সেইটোৱেতো চে আহিল চাগে